Hello everyone, good morning. Aji ekdam video tu start korisu. Apa dis? Ekdam paharo papa. Mane gua hati pa video tu start korisu mahia dah gua apa? Aro gutte gasa bea ho gus. Pura thanda bohi. Macam bangi gus. Matlam mau gua apa utisu he? Aro video tu rati pa tiba start korisu. Aji din tu gigi koro kot kot jam. Apa lakak dekha tiba apa lakak video tu start tiba ke kalke. Adis. Rohi bapa ke maya koi dekha disu. Kali gua bilang gitu ekwe dekha nae. Mane koli কুঁৱলী পৰি আছে এদিছে পুৰা কুঁৱলী পৰি আছে কিন্তু অকণমান পিছত এনেকুৱা ৰ'দ দিব এতিয়া কুঁৱলী পৰি আছে কিন্তু আমাৰ তেজপুৰৰ নিচিনা ঠাণ্ডাও নহয় তেনেকুৱা ঠাণ্ডা এটাও নহয় এনেকৈ তললৈ নামি যাব লাগিব আজি যিহেতু আগবেলাটোহে ইয়াত আছোঁ পিছবেলা ঘৰলৈ যামগৈ আৰু যিহেতু আজি থাকি বহুত থাকিব গৈছে কিন্তু থাকিব নোৱাৰোঁ কাইলৈ মোৰ মেহেন্দি অৰ্ডাৰ আছে সেইকাৰণে আকৌ ঘৰলৈ যাবগৈ লাগিব আৰু আজিহে আগবেলাটোহে আছোঁ আৰু আপোনালোকে চাই দিব ভিডিঅ'টো এনেকুৱা দিন যায় ইহঁতক গুফা মাজে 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 আহিব লাগে এখন চুই দিব পাৰি মই এয়া চুই দিব পাৰোঁ মই কেনেকুৱা চাপৰ আৰু অকণমান ওখ হওঁতে মোৰ মূৰতে লাগি গ'লে তেনেকৈ এনেকৈ আহিব লাগে এতিয়া আকৌ তললৈ যাব লাগিব চিৰি ক্লি বাছ কৰি আছা আমাৰ ঘৰলৈ যাবা নেকি তাইক আমাক যাবলৈ নিদিয়ে কাইলৈ যাবলৈ দি আছা আজি যাবলৈ নিদিয়ে তাই তাইকে লৈ যাওঁ বুলি ভাবিছে গোটেইজনী আছে চুলিকেইডাল তুমি ক'ত যাবা এতিয়া স্কুল ঠিক আছে হ'ব দিয়া কাইলৈ আমাৰ ঘৰলৈ যাব আমাক থাকিবলৈ দি আছে আজি আমি নাথাকো নহয় আমি যামগৈ আমি যাব লাগিব আজি একদম নিপু দাদা বিয়াত যাবা হা তুমি যাব লাগিব আজি নাথাকো একদম পুৰা ফ্ৰেছ হৈ লৈ কিনে আপোনালোকক লগ পাই আছোঁ আৰু ঠিকলিজনে কিবা কিবি কৈ আছে এতিয়া মই ধুনীয়া তেন্তে চাই থাকক ভিডিঅ'টো শেষলৈকে দেই তাই মোক দাঁত ভাঙি দিব এতিয়া দাঁত ওলাই আছে স্কুল ক'ত যোৱা পঢ়িব যোৱা ৰেডি হৈ আছে তাই আমি ৰেডি হৈ কিনে ঘৰলৈ যাব লাগিছে মাহীহঁতৰ ঘৰৰ পৰা যাওঁগৈ আৰু বাই বাই টিকলি বাই বাই তাইও আমাৰ লগতে যাব তাই স্কুল দেৰি হ'ব যেন অঁ বহিলে ন বহা তাই মোৰ লগত বহিব আৰু ন অঁ বহুত কিতাপ দিয়ে ন বাই যাবা অঁ প্ৰাৰ্থনা হৈ গ'ল নেকি বাই এটা স্কুল গুচি গ'ল আহি পালোঁ কি ফেঞ্চি বজাৰ আৰু গুৱাহাটীলৈ আহিছোঁ যেতিয়া কাপোৰ নিনিয়াকৈতো নাথাকোঁ কাপোৰ চাপোৰ লৈ যাব লাগিব এয়া দোকানবিলাক খুলি আছে আৰু চাই থাকক ভিডিঅ'টো এয়া মই সোমাইছোঁ শাড়ী দোকানত শাড়ী আৰু লেহেংগা ইয়াত বহুত ধুনীয়া ধুনীয়া লেহেংগা আৰু শাড়ী কালেকশ্যন আছে সেইকাৰণে সোমাইছোঁ জানো ভাল লাগে নে নালাগে চাই লৈছোঁ প্ৰথমতে শাড়ী চাবলৈ আহি আছোঁ কি শাড়ী লওঁ বা ইমান ডাঙৰ দোকানখন এইকেইযোৰে লৈ ল'ম আৰু বিয়াত এয়া কাপোৰ চাই আছিলোঁ হোৱাইটত মানে চাই আছিলোঁ মোৰ নামঘৰ আৰু মন্দিৰলৈ যোৱা এনেকুৱা বগা নিচিনা কাপোৰ মানে নাই সেইকাৰণে চাই আছিলোঁ এদিছে পূৰা খালী খালী হৈ গৈছে আমি মানে বহুত সোনকালে আহিলোঁ আৰু এইবিলাক দোকানবোৰ মানে খুলিয়ে আছিলে তেতিয়া ইয়াতে এতিয়া ইমান মানে খালী দেখিছে অলপমান পিছত মানে ইমানেই ভিৰ হ'ব নহয় ৰখিব জেগা নোহোৱা হৈছে এতিয়া আহি আছোঁ ইয়াৰ চাদৰ মেখেলাৰ দোকানত যিহেতু আমি শুৱালকুছি দোকানত সোমাইছো সেইকাৰণে দাদাহঁতে পাটৰ কাপোৰ দেখাইছে এই কাপোৰযোৰটো মোৰ একো পচন্দ হোৱাই নাই গ্ৰীণ কালাৰ এযোৰ অল্ড হৈ গ'ল অল্ড ডিজাইন আৰু এইকেইযোৰ ভাল লাগিছে বাৰু কিন্তু তেওঁ চাই আছো আৰু কাপোৰবোৰ দেখাই আছে কোনযোৰ ভাল লাগো ল'বলৈ মই আৰু এযোৰ ভাল লাগিছে য়েল্ল' কালাৰৰ কেইযোৰ ভাল লাগিছে কিন্তু মোক মানে ভাল নালাগিব পিন্ধিলে সেইকাৰণে মই নাই লওঁ এইকেইযোৰ আৰু এয়া চব দেখাই আছে দাদাহঁতে কোনযোৰ পচন্দ কৰোঁ মোকতো এসোপা দেখাব লাগিব তাৰপিছতহে এযোৰ পচন্দ কৰি আনো বহুতৰ মাজত এযোৰ আনোগৈ আৰু ফেঞ্চি বজাৰ নিউ মাৰ্কেট শুৱালকুছি অনিতা চেৰিথ হাউচ
ৰাস্তাতে আছে ন এয়া আমাৰ কাপোৰ পুৰা পেকিং হৈ গ'ল এতিয়া কাপোৰখিনি নেদেখা আমাৰ দোকানত ৰিজনেবল দাম আছে ঠিক আছে যাওঁ থাকক দাদা এতিয়া সোমাইছোঁ মিক্স পাটৰ হোলচেল দোকানত যেনে তেনে পাটৰ কাপোৰ এযোৰ পচন্দ কৰি আনিলোঁ দুঘণ্টা বহি কিনে দুঘণ্টা কাপোৰ চাই মেলি এযোৰ পচন্দ কৰি আনিলোঁ আৰু এতিয়া আহিছোঁ মিক্স পাটৰ দোকানত এবাৰ এই দাদাটোৰ মাথা গৰম কৰিম গোটেইবোৰ কাপোৰ উলিয়াই দিছে মোৰ পচন্দ নহয়েই নহয় ইটো দেখাওক সিটো দেখাওক মাৰি আছোঁ মোৰ মানে কাপোৰ পচন্দ কৰিবলৈ বহুত দিগদাৰ মানে বহুতৰ মাজত এযোৰ আনো আৰু গোটেইবোৰ দেখাব লাগিব তাৰপিছতহে মোৰ এযোৰ ইমান পচন্দ হয় আৰু এতিয়া চাই আছোঁ লৈ আছোঁ তিনিযোৰ চাৰিযোৰমান কাপোৰ জাপি জাপি পাঁচযোৰ হ'ব পাঁচযোৰ এটা লৈছে এতিয়া চালো অসমীয়া গহনা এয়া দেখিছে ভিৰ ভিৰ বাঢ়িয়ে গৈছে অথনিতে দেখাইছোঁ পুৰা ৰাস্তা খালী খালী এতিয়া পুৰা ভিৰ কিমান মানুহ অলপ পিছততো আৰু পুৰা ভিৰ হৈ যাব এয়া মানুহেই মানুহ জেনিছে মোৰ কাপোৰ কিনি বেগ কিনিব লগা হৈ গৈছে মানে নাপা হৈ গৈছে গৈ আৰু এতিয়া ফেঞ্চি বজাৰৰ পৰা ওলাই দিওঁ আমি হৈ গ'ল একদম মোৰ বজাৰ কৰা এতিয়া সন্তুষ্ট মই পুৰা বাছত গুৱাহাটী বাছৰ এক্সপিৰিয়েঞ্চ চিটি বাছত আহিছোঁ আমি চিটি বাছ ৰেল ষ্টেচনত লোকে চিটি বাছত যাম আমি কিবা এটা খাবলৈ যিহেতু অথনিৰে পৰা ঘূৰি আছোঁ ৰাতিপুৱা পৰা এতিয়া ঘৰলৈ যাব লাগিব অলপমান পিছত ট্ৰেইন আছে সেইকাৰণে এতিয়া কিবা এটা খাব সোমাইছোঁ এই আমাৰ মই বহি আছোঁ এতিয়া টিকেট চিকেট কাটি লৈ বহি আছোঁ এতিয়া বাজিছে 2:30 আৰু ট্ৰেইন আছে 4:30 কিমান সময় বহিব লাগিব ভাবকচোন ইয়াতে এতিয়া বহি আছোঁ আৰু বহি থাকিম আৰু এতিয়া আমি এতিয়া 2:00 পৰা বহি আছোঁ এতিয়া বাজিছে এতিয়া 4:19 হৈছে 2:00 পৰা ইয়াতে বহি আছোঁ 4:19 হৈছে 4:30 আহিব ট্ৰেইনখন 4:30 ট্ৰেইনখন আহিলে আৰু যাম আৰু ইয়াৰ পৰা আমি অথনিৰ পৰা মানে বাছতে যাব পাৰিলোঁ কিন্তু বাছত মই যাব নোৱাৰোঁ মোৰ এতিয়া লগতে বহি হয় সেইকাৰণে মই ট্ৰেইনত যাবলৈ হেৰি কৰিছোঁ ষ্টেচনত বহি আছোঁ বাছত যোৱা এটা কেতিয়াবাই পালোঁ ঘৰতে কিন্তু মই নাযাওঁ বুলিহে মোৰ একে লগতে বমি হৈ যাব আৰু যি মোৰ খুৱাই মাথা বিষাই মই একদম নোৱাৰোঁ এতিয়া আমি ইয়াত ট্ৰেইনতে আছোঁ এতিয়াও ঘৰ পোৱা গৈ এতিয়া কেইটা বাজিলে মানে 9:30 বাজিবলৈ আৰু 1 মিনিটহে আছে আৰু আমি আহিছোঁ তাৰপৰা ট্ৰেইন আহিছে 5:00 আৰু আমি ট্ৰেইন ষ্টেচন গ'লোঁ 2:00 আৰু এই মোৰ অৱস্থা নোহোৱা হৈ গৈছে ট্ৰেইনত অহা মজা মানে ওলাই গৈছে আৰু এই ভিডিঅ' ইমানতে সামৰণি মিছা থাকক সকলোৱে চাই যাতে ভাল পায় আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো ঠিক আছে বাই বাই